হে প্ৰভু, জীৱনৰ বাকী থকা দিনকেইটা তোমাৰ নামতে অৰ্পণ কৰিলো। তুমি মোক চাবা প্ৰভু, মই দুৰচাৰ, মোৰ বহুত জানি অজানিতে ভুল হৈছে। মোক ক্ষমাৰ চকুৰে চাবা প্ৰভু, মোক ক্ষমাৰ চকুৰে চাবা প্ৰভু, মোক ক্ষমাৰ চকুৰে চাবা প্ৰভু, মোক ক্ষমাৰ চকুৰে চাবা। বিৰিনা, হেই বিৰিনা, তুমি গুচি গলা, ভালেই কৰিলা। মই বৰ অকলশৰীয়া বিৰিনা, মই বৰ অকলশৰীয়া। এক দহ এক 11, এক দহ 2 12, এক দহ 3 13, এক দহ 4 14, এক দহ 5 15, এক দহ 6। ভালকে পঢ়িবি দেই, ভাল মানুহ হ'ব লাগিব নহয় দেই। হ'ব দেউতা। 2 দহ 1 21, 2 দহ 2 22, 2 দহ 3, 1 1 2, 1 2 3, 1 3 4, 1 4 5, 1 5 6, 1 6 7। আজিও ৰ'দটো বৰ চোকা হ'ব, সূৰ্যটো একেবাৰে খাওঁ খাওঁ মূৰ্তি ধৰি ওলাই আহিছে। 9 10। ইমান ৰ'দত ঠেলা চলাব পাৰিনে? নগলেও নহয়। 1 গুণ 1, বিৰিনা, 2 গুণ 2, অ বিৰিনা, 1 3 গুণ 3, তোমাৰ হ'লনে? 1 4 গুণ 4। চাওঁ অকমান পাৰা যদি লাল চাহকে দিয়াচোন। বৰ ৰ'দ দিছে নহয়, সোনকালে যাব লাগিব, 7 গুণ 7, নহ'লে দোকানীয়ে বৰ বেয়া পাব। 8 গুণ 8, 1 9 গুণ 9। কিনো কৰিছা তুমি? হ'লনে? আহিছো ৰ'ব। আপোনাক কালিয়ে চেনি আনিবলৈ কৈছিলো, আপুনি নানিলেই দেখোন। ঘৰত এতিয়া অকমানো চেনি নাই, ক'লে গাত কথা লাগিবতো লাগিব। ৰ'ব, টেমাটো চাই যদি আছে মুচি মুচি তাতে একা বনাই দিম ৰ'ব আপোনাক। অকণমান সময় ৰ'ব আপুনি। পইচা নাপালে মই কি কৰিম কোৱা? দোকানীও আমাৰ দৰে মানুহক বাকীলৈ নিদিয়ে। অ' ফুল নুফুল কিয়? গৰুৱে যে আগ খায়, মই নুফুলিম কিয়? অ' দেউতা, গৰুৱে কিয় আগ খায়? তাৰ পিছৰ লাইনটো পঢ়াচোন শুন, তেতিয়াহে বুজিব পাৰিবা। অ' গৰু আগ খাৱ কিয়? গৰখীয়ে যে মুখ নৰখে, মনো নাখাম কিয়? এতিয়া কি বুজিলা শুন, বুজি পালা শুন। গৰুৱে কিয় আগ খায়, ফুল কিয় নুফুলে,
গৰুসুয়াই গৰু নৰহে কাৰণে গৰুৱে আগ খায় গৰুৱে আগ খাই বাবে ফুল নুফুলে ধুনীয়া ভালকে পঢ়িবা দেখোন হ'ব ডাঙৰ মানুহ হ'ব লাগিব নহয় এতিয়াৰে পৰা কিন্তু ৰোল নম্বৰ 1 হ'ব লাগিব দেই মই যাওঁ দে তুমি চিন্তা নকৰিবা দেউতা মই ডাঙৰ হৈ এদিন ডাঙৰ মানুহ হ'ম দেউতা মোৰ পেনটো ফাটিছে স্কুলত ল'ৰাবোৰে জোকাই থাকে পাৰিলে এটা পেন লৈ আহিবাচোন মই আহোঁতে পাৰিলে তোৰ কাৰণে পেন এটা লৈ আহিম তই মন দি পঢ়া শুনা কৰচোন হেৰা চাহ হ'ল নে দেৰি হ'ল নহয় অকণ দেৰিয়ে হ'ল চাহ লওক অকণমানে আছিল চেনি দিয়া অলপমান পইতা ভাত আছিল খায়ে যাব পাৰিলে হয় তাত বা আকৌ কিমান দেৰি হয় হ'ব যোৱা তুমি যোগাৰ কৰাচোন মোৰ দেৰিয়ে হৈছে যোৱা সোনকালে কৰা ঠিক আছে আপুনি আহক শুনাও ছটাই পেপাটি বজাই ৰঙালীক আহালৈ পদূলি মুখত বাট চাই কিমান ৰৈ আহক আনিলো জেতুকা আনিলো তেৰেজো আনিলো বৰম থুৰি মাখিয়তী পাতে তৰাৰ পঘাৰে আওলা পেলালো জুৰি এই গ্লাছটো লোৱা হেৰা শুনিছানে তুমি শুনক অকলে যাব নিদিবা দেই বৰ ৰ'দ দিছে নহয় তাক থৈ আহিবা স্কুলত বিৰিনা কাঁহীখন নিয়াচোন ভাতখিনি খাই বৰ ভাল পালোঁ জানা এই পইতা ভাতৰ লগত পিঁয়াজ আৰু মাছৰ জুতিয়ে বেলেগ মই যাওঁ বিৰিনা তাক স্কুলত থৈ আহিবা আপুনি যাব মই আহিলোঁ দিয়া বাবু তুমি আহা সোনকালে গাটো ধুই লোৱা স্কুল যাব দেৰি হ'ব নহয় আহা ঐ গোবিন্দ নেকি এইটো ঐ তোক লগ পালো ভালে হ'ল ৰ মোৰ ধান কেইটামান বান্ধিব লগা আছিলে আজি পাৰিবি নেকি তই আজিতো নোৱাৰিম হয় নেকি আচ্ছা আজি নোৱাৰিলেও নাই বাৰু অহাকালি ৰাতিপুৱা আহিবি হা মোৰ ধান কেইটা বান্ধিবই লাগিব ঠিক আছে হ'ব কাইলৈ ৰাতিপুৱা আহিলে হ'ল হা ঠিক আছে মই কিন্তু বাট চাই থাকিম হা ঠিক আছে ঠিক আছে ঠিক আছে বাবা লোৱা পল বাবা ভালকৈ পঢ়িবা দেখিছা দেউতাৰে ঠেলাখন চলাই কিমান কষ্ট কৰি তোমাক পঢ়ুৱাইছে তুমি এদিন ভাল মানুহ হ'বই লাগিব বাবা দেউতাৰে নাম উজ্বলাব লাগিব বাবা শুন তুমি ভালকৈ পঢ়িবা হ'ব মা তুমি চিন্তা নকৰিবা মই ডাঙৰ হ'লে দেউতাক ইমান কষ্ট কৰিব নিদিওঁ শুন তুমি ভাল মানুহ হ'ব লাগিব তুমি ডাঙৰ মানুহ হ'ব লাগিব যোৱা এতিয়া তোমাৰ দেৰি হ'লে ছাৰে গালি পাৰিব যোৱা দেখোন